Hai bondu manobe kol adi amar khana asil khana adi ase tar mane khana tu eti adi khaba lagibo ei karone adi mas pas bonai aso inda dei goroma bohut gorom kekara tenga di maso baji itu prandita bindas kasa mas ro poko mas bindas itu kesa tar mane ki koy lokal hoy ya itu bhaji aso ya pura dhuniya ke itu kekara tenga di bonai dim kal khat hoy ase ikhlak Kau kau nehur putai usai, ya rasa tekra dengan tekra, mana ya suro, ya kaya suro. Arbisho day to hall, mastu pura fry pura hall itu mitte, abis itu matra kita kasih esu iya, matra kita mana ya fry menta, itu matra kita yang tuh kami, black boss tuh luar amar itu kalau luar nakau, itu black boss tuh luar kain dim, ya nehur suro putai usai lah, itu masur pitika, saya masur pitika boleh, masur pedi guys. Menurut jolok ya lalu warna yang suruh ntar bisa yakin lalu kini dia ini warna ya di disu buka behor iya lalu dituk Tarpi sudah lagi ya, mau kau pergi so, ini kerja kerja dengar panitia media. Ya, dulu, ya, lalu ini kasihun, ini akhir. Kita mau kuda bimas pura kecil dia mau nolak pura dicoba khususnya kita mau nolak su mau naik dia kita harusnya mau siap nongkrong ini yang mas ini yang kita mau naik su dia mau naik mau naik ya kalau man termane tengah di situ গরম হব দিব লাগিব তাৰ পিছত গরমৰ পিছত আৰু পানী দিয়া পিছত মাছকেইটা দি ধুনীয়া আগে বনাই দিওঁ পানী দি তাৰপিছত উতল অহাৰ পিছত উতলাৰে আহিব যেতিয়া ধৰে তেতিয়া এই মাছখিনি দি দিওঁ এই মাছখিনি দিয়াৰ পিছত মোটামুটি দহ মিনিটমান পিছতে নুমাই দিম কি ধুনীয়া হৈ যাব কোৱা বনাই আছোঁ মানে কি মাছ ইয়াত পোন্ধৰ আমি পোন্ধৰটামান বস্তু পোন্ধৰজনৰ মানুহৰ কাৰণে পোন্ধৰটা মাছ দি দিছোঁ এতিয়া পোন্ধৰ বিছ দিছোঁ লাহেকে উতল আহি আছে দেখা পিছে আপোনালোকে উতল আহি আছে উতল হোৱাৰ পিছত তেতিয়া আঞ্জাটো হৈ যাব তাৰমানে তেতিয়া এইটো মাছৰ তিতা ভাজিছোঁ এতিয়া এইফালে ভাত হৈ গৈছে ইতিমধ্যে আমাৰ খানাৰ ভাত হৈ গৈছে এইটো আমাৰ দাস ঘট সেই পানী হেৰি হৈ আছে এইটো অকল এইটো এই আমাৰ তিতা কেনেকৈ বনাই আনকি ভালকৈ নাজানো মই মাছৰ তিতাটো বনাবা কিন্তু তথাপিও হৈছে কিজানি ভাব হৈছে বুলি ভাবছোঁ কিন্তু মাছৰ তিতা আঞ্জাৰ ঠেকাৰে টেঙা মাছৰ আঞ্জাৰ এতিয়া উতল আহিছে ইতিমধ্যে হৈয়ে গ'ল তাৰমানে দহ দিনত পৰলে এতিয়া লাহেকৈ মই গেছটো নুমাই দিম এনেকৈ গেছটো নুমাই দিম আৰু এইটো এই তিতা ভাজিছোঁ তিতা ভাজিটো পোৱা লাগিব কিতাব তিনিটো হৈ গ'লে হাই বন্ধু মানুহ কল আজি আমাৰ খানা আছিল খানা আজি আছে তাৰমানে খানাটো এতিয়া আজি খাব লাগিব সেইকাৰণে আজি মাছ ফাছ বনাই আছোঁ দিনটা যে গৰমত বহুত গৰম কেকাৰ টেঙা দি মাছ হ'ব আজি এইটো প্ৰাণজিতা বিন্দাস খানা খাম এতিয়া লাষ্ট ফিনিচিং লাষ্টত যাই থাকি জুলে নাপালোঁ নিজে বনাই আনা আঞ্জাই নাই সেই দেখা বেছি আপোনালোকে এনেকুৱাকৈ দাবাই দিছে না লাষ্টত লাগি নচলেই আৰু লাষ্টত খাব ভৱিষ্যতটো সেইকাৰণে নাই সেইকাৰণে ফাষ্টতে খাব লাগে ভজৰা ফাষ্ট